নমস্কার বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছো এডভান্স আসাম ইউটিউব চেনেলত। বন্ধুসকল, আপোনালোকৰ বাবে পুনৰ লৈ আছো সাতটা আচৰিত ধৰণৰ প্ৰশ্নৰ উত্তৰ, যিকেইটা প্ৰায় 99% মানুহে নেজানে। গতিকে ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই থাকিব। এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। যোৱাবাৰৰ প্ৰশ্ন আছিল, মই হ'লো অতি ক্ষুদ্ৰ, বজাৰে বজাৰে ঘূৰোঁ, ৰজা মন্ত্ৰীৰ কাণত ধৰি জীৱন ধন্য কৰোঁ। ইয়াৰ উত্তৰটো হৈছে চুলি কটা নাপিত। প্ৰথম 10 গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নাম আৰু ৰেণ্ডমলি বাছি লোৱা 5 গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ হ'ল এনেধৰণৰ। 1 নম্বৰতে আছে চেপাল ব্ৰহ্মণ, 2 নম্বৰতে আছে টেকনিকেল লক্ষণ শৰ্মা, 3 নম্বৰতে আছে পাৰ্থপ্ৰতিম দাস, 4 নম্বৰতে আছে প্ৰাণমণ্ডল গেমিং, 5 নম্বৰতে আছে বিক্ৰম মাৰ্ডি, 6 নম্বৰতে আছে আনোৱাৰ ইছলাম, 7 নম্বৰতে আছে জি এছ প্ৰডাকশ্যন, 8 নম্বৰতে আছে এম ইছলাম 123, 9 নম্বৰতে আছে সত্যজিৎ শইকীয়া, 10 নম্বৰতে আছে বৰ্ণালী কলিতা, 11 নম্বৰতে আছে মানিক চুকৰাং, 12 নম্বৰতে আছে গিৰ্জিয়া বৰুৱা, 13 নম্বৰতে আছে মুন গগৈ, 14 নম্বৰতে আছে ধ্ৰুৱজ্যোতি কলিতা আৰু 15 নম্বৰতে আছে ছাইদুৰ ৰহমান। শুদ্ধ উত্তৰ দিতাসকলক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ। আৰু যিসকল সদাশয় ব্যক্তিয়ে অংশগ্ৰহণ কৰিলে তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু আশা কৰোঁ আপোনালোকে পুনৰ অংশগ্ৰহণ কৰি জ্ঞান পিপাসু মনৰ পৰিচয় দিব। এতিয়া আহকচোন আজিৰ খণ্ডলৈ আগবাঢ়ো। এক নম্বৰ প্ৰশ্নটো হৈছে, কোনবিধ প্ৰাণীৰ জিভা কলা? আপুনি কেতিয়াবা শুনা পাইছেনে? যদি শুনা পাইছে উত্তৰটো কমেণ্ট কৰি জনাব। ইয়াৰ উত্তৰটো হৈছে জিৰাফ। হয়, জিৰাফৰ জিভা কলা। দুই নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ বাদে কোনখন দেশে 15 আগষ্ট তাৰিখে স্বাধীনতা দিৱস হিচাপে পালন কৰে? ইয়াৰ উত্তৰটো হৈছে দক্ষিণ কোৰিয়া দেশে। তিন নম্বৰ প্ৰশ্নটো হৈছে, কোনবিধ পক্ষীয়ে নিজৰ আধা মগজু খুৱাব পাৰে? আচৰিত পক্ষী কিন্তু। ইয়াৰ উত্তৰটো হৈছে বটক নামৰ পক্ষীয়ে নিজৰ আধা মগজু খুৱাব পাৰে। 4 নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশত ইনকাম টেক্স দিব নালাগে? আপুনি জানেনে? আপোনাৰ সময় আৰম্ভ হৈছে। ইয়াৰ উত্তৰটো হৈছে ছৌদি আৰৱ, অমান আৰু কুৱেইট দেশত ইনকাম টেক্স দিব নালাগে। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, কোনটো ভাষাত কুৱেশ্যন মাৰ্কটো ওলোটাকৈ লিখা হয়? আপুনি দেখা পাইছেনে? ইয়াৰ উত্তৰটো হৈছে স্পেনিছ ভাষাত কুৱেশ্যন মাৰ্কটো ওলোটাকৈ লিখা হয়। ছয় নম্বৰ প্ৰশ্নটো হৈছে, ওৱান ডে ৱৰ্ল্ড কাপ 2023 ক'ত অনুষ্ঠিত হ'ব? আপুনি জানেনে? জনাবচোন। ইয়াৰ উত্তৰটো হৈছে ওৱান ডে ৱৰ্ল্ড কাপ 2023 ভাৰতত অনুষ্ঠিত হ'ব। সাত নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে, ছেলফি লোৱাৰ সময়ত
দুটা আঙুলি কিয় দেখুৱা হয় আপুনি কাৰণটো জানেনে? ইয়াৰ উত্তৰটো হৈছে দুটা আঙুলিৰ আকাৰ ভিৰ আকৃতিৰ হয়। ভিৰ অৰ্থ হৈছে ভিক্টৰী অৰ্থাৎ জয়। সেইবাবে ছেলফি লোৱাৰ সময়ত দুটা আঙুলি দেখুওৱা হয়। আপোনালোকৰ বাবে এইটো প্ৰশ্ন। ৰবীনা বাপেকৰ পাঁচজনী ছোৱালী, প্ৰথমজনী ৰাণী, দ্বিতীয়জনী ৰেখা, তৃতীয়জনী ৰীমা, চতুৰ্থজনী সাবিত্ৰী আৰু পঞ্চমজনী কোন বাৰু? উত্তৰটো কমেণ্ট কৰি জনাব। প্ৰথম দহগৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নাম আৰু ৰেণ্ডমলি বাছি লোৱা পাঁচগৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভাল লাগিলে নিশ্চয় লাইক কৰিব আৰু গ্ৰুপত শ্বেয়াৰ কৰিব। আৰু যদি আপুনি নতুন তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল ছবিটো টিপি দিব। ধন্যবাদ। জয় অসম।